আপুনি মোক ভাল পায় নহয়? পূজা, পাপা তুমি মোক ভাল পোৱা নাই? পাওঁ। যদি পোৱা তেনেহলে মই কোৱাৰ দৰেই কৰা। মই খাই আছো 30 টকাত মাছ মাংস ভাত, একদম পেট টাইট হৈ গেছি। অ' হয় নেকি? অ' তাৰমানে এইবোৰ মোলৈ আনিছে? ঐ খবৰদাৰ, মই কৈছিলো নহয় বিয়াৰ যেতিয়া যোগ পৰিব নহয় তেতিয়া কোনেও ৰুধিব নোৱাৰে। মৰাৰ সময়তো মানুহৰ বিয়া হয়। মই এতিয়া তাৰমানে মৰালৈকে ৰৈ থাকিব লাগিব বিয়াৰ কাৰণে? অহ মা, মা বৰ ভোক লাগিছে, একেবাৰে পেটৰ নাড়ীবোৰ খাবলৈ নাপায় পকাই ধৰিছে। 800 টকা দিলি চব খৰচ হ'ল, টেঙৰে নহ'লো। অ মা, এতিয়া পুচুকো নাই, এতিয়া মই কি কৰোঁ? ইমান ভোক লাগিছে, ৰাতিপুৱাই যামগৈ ইয়াৰ পৰা। এই টপামূৰীয়া পুলিচটোক খাওঁ দিছোঁ, তাৰ মূৰত যিকেইডাল চুলি আছে সেইকেইডালো নাইকিয়া হওক, কোনোবাই তাৰ মূৰত তবলা বজাওক, তাৰ মূৰত চৰাই হেৰি কৰি দিয়ক। নাই, কিবা আছে নেকি চাওঁ কৈছোন, বহুত ভোক লাগিছে অ। যি পাই চব খাম, খং উঠিলে এই টপামূৰীয়া পুলিচটোকো খাই পেলাম। অ মা, মা অ, হে প্ৰভু, কিবা এটা খাবলৈ দিয়া প্ৰভু, নহ'লে মই মৰি থাকিম, ৰাতিহে মৰি থাকিম। কিবা এটা আছে নেকি চাওঁ কৈছোন। মুন, আই মুন, মুন, কি হল, কিয় চিঞৰি আছা ন? ঐ, ক'ত চিঞৰা দেখিলি, মই মাতিছোঁহে। কোৱা কোৱা, কি হল কোৱা। আচ্ছা তই কেই বজাত যাবি, মানে তই কেই বজাৰ বাছত যাবি? সোনকাল নাযাওঁ, 10:30 মান বজাত যাম, গৈ আৰু থাকিমহে, ইমান প্ৰব্লেম নাই, সেইকাৰণে অকণমান দেৰিকে যাম। গাঁৱলৈ যাবলৈ আহিবলৈ ভাল, কিন্তু এটাই অশান্তি আৰু, মোবাইলৰ নেটৱৰ্কটো নাপায় নহয়। ওখ গছ এডালৰ ওপৰত উঠি যাবি, বিন্দাচ নেটৱৰ্ক পাবি। আচ্ছা বাইদেউ, এই ইয়াতে 5,000 আছিল ল, কিবা গা চা বেয়া নেকি তোমাৰ? নহয়, 5,000 টকা দিছা মোক, তুমি আগতে গাড়ীৰ ভাড়াটোকে দিবলৈ নিবিচাৰাচোন? আৰে দিছোঁ আৰু, খৰচ নকৰিবি যে পদ ৰাখি থবি। খৰচ নকৰিবি? আৰে দিছা, খৰচ নকৰিম কিয়? হে তেৰিকা, খৰচ কৰিবি, কিন্তু ঠাই পৰিস্থিতি চাইহে খৰচ কৰিবি। আচ্ছা এটা কথা নহয়, এই 5,000 টকাটো তুমি ইমান এনেকুৱা মোক পেকিং কৰি কিয় দিছা? খুচুৰা দিছোঁ, 10, 20, 50, 100 টকীয়া, 500 টকীয়া খুচুৰা পইচা চব দিছোঁ, অলপমান শকত কৰি দিছোঁ। পাৰ্চত অকণমান ভৰাই ল'বি, ওপৰৰ জেপত অকণমান ভৰাই থবি, আৰু পেণ্টৰ জেপতো অলপ ভৰাই থবি। আৰে পইচাবিলাক এনেকৈ চবতে কিয় ৰাখিব লাগে? মোৰ এঠাইত মানে মানি বেগত ৰাখিলেই হ'ল। কথাটো অকণমান বুজচোন, ওপৰৰ জেপত 500 টকীয়া আৰু 100 টকীয়া ভৰাই থবি, বাহিৰৰ পৰা যেন জিলিকি থাকে, পাৰ্চত তেনেকৈ অলপমান ভৰাই ৰাখিবি। কিবা কাৰণত উলিয়াব লগা হ'লে এবাৰ এবাৰকৈ চব পইচা উলিয়াবি। আৰে মানুহে দেখা পাব লাগিব না তোৰ যে বহুত পইচা আছে, নহ'লে গাঁৱততো পাত্তাই নিদিব। বিশেষকৈ ছোৱালী বা ছোৱালীৰ মাক বাপেক যদি থাকে, তই তেওঁলোকৰ আগত এনেকৈ পাইতেৰা দিবি, আৰু ফোনটো উলিয়াই এনেই মানুহৰ আগত কিবা কিবি ব্যৱসায়ৰ কথা পাতি থাকিবি। আচ্ছা তুমি কোনখন দুনিয়াত আছা ন? এনেকৈ খুচুৰাবোৰ লৈ থাকিলে মানুহে মোক কণ্ডাক্টৰ বুলি ভাবিব, এইবোৰ তোমালোকৰ দিনৰ আউটডেটেড কথা। এতিয়া পইচা থাকক বা নাথাকক, 4-5খন ATM থাকিলেই হ'ল, আৰু তোমাৰ এখন যদি হাতত 2,000 টকীয়া থাকে, সেইখন লৈ তুমি সাৰা দুনিয়া ঘূৰি ফুৰা। মইতো কথাটো ভবাই নাছিলো, মই ভাবিছিলো কি যে পইচা তোৰ হাতত থাকিলে গাঁৱত তোৰ ইম্প্ৰেশ্যনটো ভাল হ'ব। হ'ব, মানুহক আৰু ফাঁকি দিয়া কাম নকৰোঁ, যি আছে যেনেকৈ আছে তেনেকৈ থাকিম, তেনেকৈ যদি কোনোবাই ভাল পাই পাব, মুঠতে আৰু 2 নম্বৰী কাম নকৰোঁ। এই কথাটো ঠিকেই কৈছে, ফাঁকি দি পিছত বিপদতহে পৰিব লাগিব। ই যে ইমান ডাঙৰ সাৰুৱা ভাষণটো দি থৈ গ'ল, তাৰপিছততো টকাৰ পেকেটটো ঘূৰাই নিদিলে। ঐ
তো নাজা গিয়া বাসনাত পি জিপত ফুটা কৰি এটাও নাই কেনে কৈ যাম এই কাৰণে দুই এক পয়সা লগত ৰাখিব লাগে সব খৰচ কৰিব নালাগে মই নিজৰ কাৰণে এটকা খৰচ কৰা নাই নহয় সব বজাৰত খৰচ কৰিলোঁ জি কৰিছে সব আপোনালোকে কৰিছে হও সব দুখিতা মৰে হলা পুৰ পুলিচ ককেটো জুৱাৰ ভাড়াটোকে দিয়ক না এই মোৰ কি টকাৰ গাছ আছে নেকি লাগলি চিঙিয়েনি নহলে কেনে কৈ যাম খোজকাঢ়ি যা ঐ মৰণ নহচলি খোজকাঢ়াটো স্বাস্থ্যৰ কাৰণে ভাল দেখা নাই আগৰ দিনৰ মানুহ কিমান খোজ কাঢ়িছিল পঞ্চাশ ষাঠি কিলোমিটাৰ খোজ কাঢ়িছিল মোকে চাওঁ ৰাতিপুৱাৰ পৰা ৰাতিডাল ঘূৰি খোজকাঢ়িয়ে ফুৰো কোনোবা দিনা মোক গাড়ীত উঠা দেখা পাইছা তেৰি তই মোৰ দেখি এনেকি কিয় চাই আছা মোৰ অন্তৰখন বিৰাট কোমল এই মাথাৰে ভাঙি যে সৰহকৈ পানী সুমাইছি এনেকি যদি মোৰ চকুৰ পানী ওলাব লাগে আধ্যা হ'ব তই নাযা কিয়া গাড়ী নাপি এই যাম নচলি নাযা কিয় ভাই একেদিন মোক জাগা জিকিৰ কৰি খালাক আপুনি অতদিনে যে আপুনি তাৰ পইচাৰে খাই আছিলে তেতিয়া পইচাৰ কথা মনত পৰা নাছিলে বৰ আচৰিত মানুহ দেই আপুনি ঐ হ'ব দে মাহীয়ে মানে তোৰ মায়ে মোৰ একাউণ্টত বিশ হাজাৰ টকা পঠিয়াই দিছে মই এইকেইদিন নাছিলো কাৰণেহে এতিয়া তই মই খাম বল অ দীপক সি তোৰ ৰুমত কিয় থাকিব মোৰ ৰুমত থাকক দে হা বুজিছা না নাই তোৰ মহা দিগদাৰী হ'ব ঐ মানুহৰ বল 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 তই মোৰ লগত থাকবি আহ তই মোৰ ভাল লগৰ ভাই খুব খালি এ নালাগে আপোনাৰ স্বৰূপ ওলাই পৰিছে পইচা নাই কাৰণে তাক আপুনি কালিৰ পৰা ভোকত ৰাখিছে এতিয়া ৰুমৰ পৰাও খেদি দিছে মোৰ লগত থকা হলে তোৰ ইমান পইচা খৰচেই নহলহেঁতেন বল মানেশ্বৰ মোৰ লগত থাকিবি আহ ধেত্তেৰি অলপমান ধৈৰ্য ধৰিব নলোৱাই ইমান দিন তাৰ পইচা দি খাই থাকিলো নাই নাই দীপকক কিবাকৈ পতে মিলি তাক মোৰ ৰুমক লৈকে আনিব লাগিব বিশ হাজাৰ টকা ধেমালি কথা অৰা মুন গ'ল গ'ল বঢ়িয়া এতিয়া আমাৰ ঘৰ অকল তুমি আৰু মই আৰু তুমি ৰ'বচোন কি মই আৰু তুমি কি মই আৰু তুমি কি কৈছা মই বুজি পোৱা নাই এইবিলাক তেৰিকা কিয় বুজি পোৱা নাই তুমি বুজিও নুবুজা কিয় কমলা অৰা প্যার হুয়া এতবার হুয়া হে প্যার সে ইয়ে দিল ধড়কতা হে কিউ রবসুন মুন জুয়াক লৈ আপুনি যে ইমান উৎসাহী হৈছে কিয় মই আকো ধৰিব পৰা নাই নিৰহ একদম নিৰহ হৰা হম তুম এক কমৰে মে বন্ধ হো অর সাবি খো যায় কমলা এ রবসুন আতৰা কিয়া পৰা আতৰা বুলি কৈছ নহয় লৰাটো মনৰ দুখতে গাঁৱলৈ গৈছে তেওঁৰ আকৌ এতিয়া ভীমৰতি চৰিছে হেৰি আজি ৰাতিপুৱালৈকে দেখোন আপুনি একেবাৰে অথাই সাগৰত ডুবি আছিল এতিয়া কি হ'ল চাওঁ গুচক ইয়াৰ পৰা এই হ'ব হ'ব ইমান হেৰি কৰি দেখুৱাব নালাগে মোৰো কোনো হেৰি কৰাৰ সময় নাই মই অফিচ যাব লাগে খোৱা বোৱা ৰেডি হৈছে নাই তাকে চাবলৈ আহিছিলোঁ আৰা তুমি মোক ইমান হেৰি বুলি ভাবিছা নেকি হে এ ৰ'বচোন আপুনি কি হেৰি হেৰি কৰি আছে কওকচোন মানে অনবৰতে খালী ফটো আমি কৈছোঁ নহয় ল'ৰাটো কি দুখত গাঁৱলৈ পঠিয়াইছোঁ মইহে জানিছোঁ ভৱিষ্যত কি হ'ব তাৰ নিশ্চয়তা নাই তাৰ আৰা মই ইমান চিন্তা কৰা নাই বুলি ভাবিছা নেকি সেইবুলি চিন্তাতে আৰু ইচ ইচ আচ আচ কৰি থাকিলেহে হ'ব হে নাই তোমাৰ লগত কথা পাতি একো লাভ নাই হেৰা অলপ ৰিলেক্সেশ্যন লাগে বুজিছা নাই তেতিয়াহে হোল বডিলৈ ফ্ৰেছনেছ আহে তেতিয়াহে নতুন নতুন চিন্তা কৰিব পাৰি হে লাভ নাই তোমাৰ লগত কথা পাতি এটা কাম কৰা তুমি ভাত বাঢ়া মই গা ধুবলৈ যাওঁ অ কোন আহিল বাৰু হেৰি চাওকচোন যাওক এ মই যাব নোৱাৰো দেই সময় নাই আৰু শুনা কোনোবাই যদি ভাড়াঘৰ বিচাৰি আহিছে মাইকী মানুহ যদি হয় তুমি কথা পাতিবা আৰু মতা মানুহ যদি হয় ক'বা যে পিছবেলা আহিব হ'ব গুচক যাবা যাবা কমলা কিন্তু যোৱাৰ আগতে এবাৰ কৈ থৈ যোৱা কমলা এই গৰম হেতাখন দেখিছে নহয় মাৰ মাৰি দিম গৰম হাতাৰে মাৰ মাৰি দিম এইটো ডাইলগটো মই শুনিব বিচৰা নাছিলোঁ তাৰমানে মায়ে পইচা পঠিয়াও নাই নেকি নাই পঠিয়াও অৱশ্যে ক'ত পঠিয়াব মোৰ বেংক একাউণ্ট নাই নহয় আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ হৰলিক্স নিহাৰ জেচমিন হিমালয়ান নিম ফেচ ৱাশ পাৰ্লে হাইড এণ্ড চি
महिंद्रा ब्लेजो BS4 फ्यूएल स्मार्ट CRDE का फायदा गारंटी के साथ सनफेस्ट मारी लाइट साख करे संपूर्ण नाइल शैम्पू रूपा फ्रंटलाइन ये आराम का मामला है। अब पाइए 25 रुपीज का टूथब्रश मुफ्त 65 रुपीज के एंकर व्हाइट टूथपेस्ट के साथ नेस्ले मैगी एयरटेल पोस्टपेड प्रॉमिस आरु काला हीट कुन्नु आहिल जानो भाड़ा विचारी अहा मानु हले दिगदारी पाओ কি হল আপনি দেখুন গা ধুবলে সোমাইছিলে আক কেলে উলাই আহিলে নাই চাবলৈ আহিলো কোনোবা মতা ভাড়াতীয়াৰ লগত তুমি এক্সট্ৰা ডিল কৰা নেকি কি কলে কি কলে ককচোন কি কলে কি এক্সট্ৰা ডিল কি কলে তেৰিকা হেলো হেলো মাইক টেষ্টিং মই ভাড়া ঘৰৰ ডিলৰ কথা কৈছো হে ইমান যে সন্দেহ নহয় এই মানুহজনী বাৰু হেবলা পাতিয়া কোন আহিছিল মুনৰ চিঠি এখন আহিছে পিয়নটো একেবাৰে মোৰ পৰা চহী কৰাই লৈছে মুনৰ চিঠি আচৰিত কিহৰ চিঠি মই পিয়নটো খুজিছিলো সরকারি চিঠি বলে কলে কিবা কেস সেসর হবো পারে বলে কেসর কাগজ তার মানে মুনে করবাত কিবা করিছিল এতিয়া কোর্টর সমন আইছে কোর্টর সমন মুনে ন কি করিলে কি করিলে মানে করিলে সাগে কিবা করবাত সোয়ালি জুকালে নহলে কোনবা কোম্পানি টকা মারি পলাল এনে কই কিবা হবো ও এটা কি হবো হনে কি দাল হবো আর কোর্টর চক্কর কাটিব লাগিব উকিল হাতে ভরিয়ে ধরিব লাগিব একালমান টকা খরচ হবো আর তাতক বেশি কি দাল হবো পানী গিলাচৰ সৈতে বিস্কুট কেইটা খাই লচোন তাৰপিছত চিন্তা কৰিম চিন্তা কৰিবলৈ কি আছে পইচা উলিয়াই আন বৰাল লৈ আহ পনাৰো খাওঁ মাছৰো মাংস আনিবি লগতে কণীও আনিবি সব বনাম আজি বহুদিন হ'লো খোৱাই নাই অ' পইচা ক'ৰ পৰা উলিয়াই আনিবি মাৰে পইচা পঠিওৱা বুলি এনেহে ক'লোঁ তাৰমানে মায়ে পইচা পঠিয়াওনে নেকি নাই পঠিয়াও অৱশ্যে ক'ত পঠিয়াব মোৰ বেংক একাউণ্ট নাই নহয় কলিতাদাক এনেই চাল এটা দিছোঁ আৰু কি তাৰমানে মায়ে সঁচাকৈ পইচা পঠিওৱা নাই মাহীয়ে ফোন কৰিছিলে এইকেইদিন বাইৰৰ আলহী বেছি বাইৰৰ বিয়াৰ কথা বতৰা বোলে চলি আছে সেইকাৰণে পইচা পঠিয়াব পৰা নাই সুবিধা পালেই কিবা প্ৰকাৰে পঠিয়াই দিব এতিয়া মানে বায়ে গুৰুত্বপূৰ্ণ হ'ল মই ল'ৰাটো ক'ৰবাত থাকিলোঁ নহয় অ' কিমাননো মাৰে আলহী পাতি থাকিব এই বাইৰৰ মানে দিনটোত এই 8-9টামান আলহী থাকেই এটালৈ দেখোন দি দিলেই হয় এই আলহী সোপা খাবলৈহে আহে বিয়াৰ কথা ক'লেই আলহী পলায় তাকে মাহীৰ টেনচনো বাদ দে সেইজনীৰ কথা এতিয়া খোৱাটো কি হ'ব তাকেও দুদিনমান চলিব পৰাকৈ মোৰ হাতত আছে বাকী তাৰপিছতহে আৰু ঐ ভাড়াটোকে দি দে মই যাওঁগে এনেকৈ থাকিব নোৱাৰি দেই তে তেৰি তই এনেকৈ যাব নোৱাৰিবি নহয় তই টেঙৰ হ'ব লাগিব হৈ যাব মই যোৰহাট মধ্য গৰুমা হয়তো তই চিন্তা কৰিব নালাগে এই কলিতা পুলিচৰ মাথাত মাৰিয়ে কেইদিনমান খাব পাৰিম তই চিন্তা নকৰিবি অ' তাৰমানে এতিয়া খোৱাটো হৈ যাব মই 2টা কণী লৈ আহোঁ আৰু 20 টকা ব্ৰইলাৰ লৈ আহোঁ তই একদম নাকত লগাকৈ মল মলাই ৰান্ধিবি যাতে ভাড়াঘৰৰ সকলোৱে দীঘল দীঘলকৈ উশাহ লয় বিশেষকৈ কলিতা পুলিচৰ নাকত যাতে গোন্ধটো লাগেই বুজিছনে নাই তাৰপিছত তই চাই থাক মই কলিতা পুলিচক কেনেকৈ নুচুৱাই থাকোঁ তই বিস্কুট খা মই বজাৰৰ পৰা আহি আছোঁ সোনকালে গৈ একো লাভ নাই নে আপোনালোকৰ মনত প্ৰশ্ন হ'ব পাৰে কিয় লাভ নাই গৈ দেখিব যে অফিচত কোনো নাই মই অকলে সুধো গুৱাহাটী তাতে বহি থাকিব লাগিব আৰু কাকোতো একো সুধিব নোৱাৰে না আপুনি যদি সোধে যে কিয় দেৰিকৈ আহিলা তেতিয়া এনেকুৱা এনেকুৱা কাৰণ দৰ্শাব দেৰিকৈ অহাৰ এনেকুৱা লাগিব যেন ইমান সমস্যাৰ মাজত অফিচলৈ তেওঁলোক আহিছে তেওঁলোক ধন্যবাদৰ পাত্ৰ আৰু এই গৌতম ইও আজিকালি মহাবিখ্যাত হৈছে 11টা বজাৰ আগততো নাপায়েই অঁ চিঠিখনত বা কি আছিল আগতে এবাৰ সংগঠনত যে জইন কৰিছিল তাৰে কিবা খেলিমেলিৰ কেছ নেকি দেখা যাওক এই ল'ৰাটোৱে মানে শান্তি নিদিলে জীৱনত কৈছোঁ নহয় কি কৰি যে খাব কি কৰিব জীৱনত মানে
কি হলা এনকি জি ধর পরে আছে এই বহুত ডাঙর কথা হৈ গল বুঝছ আচ্ছা তোর গাড়ি আছে নেকি গাড়ি ইংরাজিত আছে নপঢ়ো অসমীয়া মানুহ হয় মই ইংরাজি নপঢ়ো মই পাহৰিয়ে কৈছিলো তুমি যে ইংরাজি পঢ়িব নাজানা কি কলে কি নাজানো কি নাজানো হে নেজানো নহয় নপঢ়ো কেতিয়াও নপঢ়ো এবোৰ পঢ়িলে দাঁত আৰু ডিঙিয়ে কষ্ট পায় বাদ দিয়ক সেইবিলাক বাদ দিয়কচোন কি আছে কওকচোন আৰা মুন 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 কলৈ গল আৰা সময় নাই কাইলৈকে কৰিব লাগিব সি দেখোন অলপ আগলৈকে ইয়াতে আছিল অহো আপোনাৰ কিবা এটা হৈছে নেকি বাৰু অলপ আগতে যে মোন গাঁৱলৈ ওলাই গৈছে সেইটো পাহৰিলে আপুনি ফোন তালে ফোন কৰিব লাগিব ফোন ফোনটো দিয়া অ নহয় ফোন লগাওক ফোনটো ফোন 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 হেল্ল' আই মোন আই হেল্ল' হে তেৰি কাষি উঠোৱা নাই কিয় হেল্ল' আরে মাত্রা দেখো নাই দেখুন হেই কিনো কৰিছে ফোন নাম্বারটো লগাওক আকো অ ঠিকে কৈছে লগাবলৈ মোন মোন মোনৰ নম্বৰটো বা ক'ত আছিলে কি আছিলে নাম্বার মুন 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 আহ উঠা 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 এ তেরিকা এ অফার সফর বাদ দে না ভাই রিং হো না হ্যালো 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 নাইট আছে আই উঠা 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 এ তেরিক আই উঠা না ভাই এই নাকাম্মা নালায়ক ধরতিকা পোচ হেরি আপনি গালি পাই আছে কি কক্সন কি বাসত গয় আছে সকে শুনা নাই মুনেনো কি করিলে নে গাঁৱত মুনৰ কাৰণে কিবা বেয়া খবৰ ৰৈ আছে কোনোবা ইয়াক মাৰিব খুজিছে নেকি বাৰু গাঁৱত হে ভগৱান ইমান দূৰ বাট এতিয়া কেনেকৈ যাওঁ এখন প্লেন পোৱা হ'লে নহ'লে হেলিকপ্টাৰ নহ'লে গাড়ী নহ'লে স্কুটাৰ কমচে কম চাইকেল এখন যদি পালোহেঁতেন চেহ কি কৰা যায় কি কৰা যায় অ' কাকতিদা কি হ'লা এনকি যি ধৰ পৰে আছে এই বহুত ডাঙৰ কথা হৈ গ'ল বুজিছ আচ্ছা তোৰ গাড়ী আছে নেকি গাড়ী কি কথা দে এইগিলাখান কিন্তু এটা কথা 2021ত এটো কথা আপনি মোক সুধিব পাৰে 2021ত মা কসম মই এখন গাড়ী ল'ম বুলি ভাবিছো হে এ নাই নাই তেতিয়ালৈ ৰৈ থাকিলে নহ'ব হে তেৰিকা ময়ো মূৰ্খ মই যে কাক সুধি আছো নহয় এনেকে এনেকে ৰৈ থাকিলে নহ'ব তাক ধৰিব লাগিব আপোন ভৰিত জিন্দা বা ধৰ কাকতি তাক ধৰ হে কি হ'লা কাই হেৰি হেৰি তাক ধৰকেচোন তাক ধৰকে যাওক অ বাইদেউ কি হলা হে কাকতি দাও দৌড়া দৌড়ি কি ওলাই গেলা নকব বুঝছেনে বড় ডাঙর কথা হয়েছে বড় ডাঙর কথা মন মানে গাঁওলে গেছে গাঁওলে তাক যাব দিব নোৱাৰি তাক ধরিব লাগিব হে প্রভু তাক যাবলে নিদিবা আর প্রভু মই আহছোন দে হেৰি ধৰক হেৰি হয়নে হে তেৰি কথা নাটো কি কাকতি দাও দৌড়া দৌড়ি কি গেলা ভাইদেউ ওলাই গেলা নাই কিবা ডাঙর ঘটনা হৈছি মই এতে এনকি ৰখি থাকিব নোৱাৰো মই যাব লাগিব সর্বজন আমার অবসন ভাড়া ঘর কিছু কথা শুনা বিবরণ আগবঢ়ালে আমুল দ্য টেস্ট অফ ইন্ডিয়া গুড নাইট এডভান্স একটিভ প্লাস হরলিক্স নিহার জেসমিন হিমালয়ান নিম ফেস ওয়াশ পার্লে হাইড অ্যান্ড সি মহিন্দ্রা ব্লেজো BS4 ফিউয়েল স্মার্ট CRDE কা ফায়দা গ্যারান্টি কে সাথ সানফেস্ট মারি লাইট
বিশ্বাস করে সম্পূর্ণ। নাইল শ্যাম্পু রূপা ফ্রন্টলাইন ইয়ে আরাম কা মামলা হ্যায়। অব পাইয়ে 25 rupees কা টুথব্রাশ মুফত, 65 rupees কে এঙ্কর হোয়াইট টুথপেস্ট কে সাথ, নেসলে ম্যাগি, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।